চীনে ভাৰত আক্ৰমণ কৰা 50 বছৰ হ'ল। 1962 চনৰ 20 অক্টোবৰৰ পুৱতি নিশা চীনা সৈন্যই ভাৰত আক্ৰমণ কৰে আৰু ভাৰতৰ তেজপুৰলৈকে আগুৱাই আহে। ভাৰতৰ তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে অসমক আৱেগিকভাৱে তেতিয়া বিদায় জনাইছিল। অসমৰ বাবে অত্যন্ত বেদনাদায়ক সেই অভিজ্ঞতা। কেৱল কামেং সীমান্ততে ভাৰতৰ প্ৰায় 3,500 সৈন্য নিহত হয়। চীনে ভাৰত আক্ৰমণ কৰাৰ উপলক্ষে সেই যুদ্ধত শ্বহীদ হোৱা সৈন্যসকলক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে পেট্ৰিয়টিক পিপলছ ফ্ৰণ্টৰ উদ্যোগত গুৱাহাটী প্ৰেছ ক্লাবত এখনি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানটিৰ আঁত ধৰে সাংবাদিক ৰূপম বৰুৱাই। অনুষ্ঠানটিৰ আয়োজনৰ বিষয়ে শ্ৰী বৰুৱাই কয়, এই 50 বছৰত আমি যাতে এটা শিক্ষা লাভ কৰিব পাৰোঁ, কাৰণ চীনৰ আমি যি দেখিছোঁ ৰাজনৈতিকভাৱে চীনৰ যি দাবী, অন্যায় দাবী কিছুমান আছে, যেনেকৈ লাডাখৰ ওপৰত, ছিকিমৰ ওপৰত, অৰুণাচলৰ ওপৰত তেওঁলোকে সদায় দাবী উত্থাপন কৰি আহিছে। গতিকে এই দাবী প্ৰতিহত কৰিবলৈ মই ভাবোঁ, আমাৰ তৰফৰ পৰা আমি ভাবোঁ যে ভাৰত ৰাষ্ট্ৰীয় সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰিব লাগে আৰু যাতে 62 এই শিক্ষা লাভ কৰি তেওঁলোকে নিজৰ শক্তিশালী কৰিবলৈ তৎপৰ হয়। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটিত অংশগ্ৰহণ কৰি বিখ্যাত সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীয়ে কয়, প্ৰত্যেকজন অসমীয়া ইণ্ডিয়ানে মনত ৰখা উচিত যে 1971ৰ পিছত যেনেকুৱা জাইগান্টিক স্পীডত চাইনা আগবাঢ়িছে, আমাৰ ইণ্ডিয়ানবিলাক বিকজ কৰাপ্ট গভৰ্ণমেণ্ট, কৰাপ্ট অফিচাৰ্ছ, কৰাপ্ট মিনিষ্টাৰ্ছ, ধন্যবাদ MP MLAৰ কাৰণে ভাৰতবৰ্ষখন পিছি আহি গৈছে। আমি যি স্পীডত আমি আগবাঢ়িব লাগিছিলে সেই স্পীডত যাব পৰা নাই। 1962 চনৰ যুদ্ধৰ অভিজ্ঞতাৰ বিষয়ে সদৰি কৰে বিশিষ্ট নিবন্ধকাৰ কৰ্ণেল মনোৰঞ্জন গোস্বামীয়ে। তেওঁ কয়, আটাইতকৈ ডাঙৰ কথা, দুখৰ কথা যে জৱাহৰলাল নেহৰু প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াই বুজাই নাছিল যে চীনে কিয় আক্ৰমণ কৰিলে। আজি ৰূপমে সুন্দৰকৈ বুজাই দিছে, হি ইজ এ ভেৰি কনফিউজ মেন। জৱাহৰলাল নেহৰু দেশত্ববোধ, দেশপ্ৰেমিকতাৰ কোনো সন্দেহ কৰিব নোৱাৰে, মই নকৰোঁ, কিন্তু তেওঁ বুজাই নাছিল লেক অফ পলিটিকেল উইজডম যে তেখেতে চীনক বুজি নাপালে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।